নন্দু ধৰি মিত্ৰক বুলিলা প্ৰিয় বাক এতে বুলিবে সখী নালাগে আমাক তুমি মহাভাগৱত জগততে সাৰো যাৰ ঘৰে পৰম ঈশ্বৰ অৱতাৰ তুমি সম ভাগ্যৱন্ত ত্ৰৈলোক্যতে নাই তোমাৰ সাধিবে প্ৰীতি কত পুণ্য পাই কিন্তু ভাগ্য ভৈলা তুমি মোৰ মহামিত্ৰ আজি সে জানিলো ভৈলো পৰম পবিত্ৰ তোমাৰ আলাপে পাপ কৰিলে উসাদ কৰিলা আলাপ আনো মধুৰ সংবাদ ও নন্দ যশোদাক দেখি পাছে কৃষ্ণ ৰাম পৰম প্ৰেমত পুৰি কৰিলা প্ৰণাম প্ৰীতি মাতৃ বুলি উঠি সাৱটিলা ধৰি স্নেহে শ্ৰৱে কমল নেতৰ নিৰজৰি প্ৰীতিৰ মাতৃৰ প্ৰেমে পৰম আকুল ভৈলা আদি যিটো জগতৰে আদি মূল লোটকে নিৰোধ কণ্ঠ বাক্য নাশে মুখ হেথ মাথে ৰৈলা চিৰ বিয়োগৰ দুখে নন্দ যশোদায়ো দেখি পৰম প্ৰেমত সাৱটি ধৰিলা তুলি নিজ আসনত হীৰ সংগী পাইলা প্ৰীতি প্ৰসন্ন বদন মহাস্নেহে শ্ৰুবে যশোদাৰ দুয়োস্তন এৰাইলন্ত চিৰ বিয়োগৰ সিতুতাপ কৰিলা কৃষ্ণক ধৰি প্ৰেমত বিলাপ সুমৰিয়া কেশৱৰ শিখ বচৰিত স্নেহত কান্দন্ত নন্দ নখহন্ত চিত লোটকে তিয়াইলা তনু ৰাম মাধৱৰ লগতে কান্দন্ত পৰম ঈশ্বৰ নেতৰ লোটক বহে নসহে হৃদয় চৰে চিৰ দৰ্শন প্ৰেময়াতিশয় কটুক্ষণে ভৈলন্ত মাধৱ সন্ধুক্ষণ প্ৰীতিৰ মাতৃৰ দুইৰো ধৰিয়া চৰণ বিনয় বচনে কৰি ক্ৰন্দন নিৰোধ অনেক বচনে দুই কৰিয়া প্ৰবোধ পৰম অতৰ্ক গতি কাল ঈশ্বৰৰ দৈবৰ অধীন পৰা আনি পৰে কথাই চলে কত নুপুর হতে
লাৱে বিহৰাই জলৰ বেগত একথানে হৈছে ন ক্ষণে থাকিয়া ক্ষণে পতে মিলে যেন সেই মত সংযোগবি ঈশ্বৰৰ পইচা কেহু নুহে